Hi guys, I'm Yuzi. বিশেষ স্থানলৈ উপস্থিত হৈছো আৰু এই স্থানখনৰ নাম হল টুকেশ্বৰী মন্দিৰ আহকচোন আমি মন্দিৰটো দৰ্শন কৰোঁ কিছু অতিক্রম করে আহি এয়া বৃহৎ আকারৰ শিৱ মূর্তি টুকৰেশ্বৰী দেৱালয় গোৱালপাৰা চহৰৰ পৰা 24 কিলোমিটাৰ নিলগত আৰু এয়া টুকৰেশ্বৰী পাহাৰৰ মাজভাগৰ পৰা আমি আজি টুকৰেশ্বৰী মন্দিৰ আপোনালোকক দৰ্শন কৰাইছোঁ এয়া আমি খটখটি বগাই টুকৰেশ্বৰী পাহাৰৰ একেবাৰে শিখৰলৈ উঠি আছোঁ প্ৰবাদ মতে সতীৰ জিভাৰ অংশ পৰা মূল স্থানত দেৱালয়টো নিৰ্মিত আন প্ৰবাদ মতে গৰখীয়া টুকুৰাৰ গাই এজনীয়ে সংগোপনে মূল স্থানলৈ আহি নিতৌ গাখীৰ ঢালিছিল টুকুৰাৰ দৃষ্টিগোচৰ হোৱাত বিজনীৰ ৰজাক অৱগত কৰাইছিল পৰৱৰ্তী সময়ত ৰজাই সপোনত দিয়া নিৰ্দেশ মতে গৰখীয়া টুকুৰাৰ নামেৰে টুকৰেশ্বৰী দেৱালয় নিৰ্মাণ হ'ল এয়া আমি পাহাৰৰ একেবাৰে শিখৰত থকা মন্দিৰত আহি উপস্থিত হৈছোঁহি আৰু আমি মন্দিৰ দৰ্শন কৰিলোঁ আপোনালোকক হ'লেও এতিয়া দুপৰীয়া এটাই বাজে আৰু বহুত ভক্তৰ সমাগম হৈছে আপোনালোকে চাওকহি আৰু চাই আপোনালোকে নিশ্চয় ভাল পাব আৰু অলপ পিছতে আমি আকৌ খটখটি নমাই নামি যাম তাতে মহাবলী হ'ব 2 বজাত পাৰিলে আপোনালোকক আমি দেখুৱাম আমি ইমান কষ্টৰে ভিডিঅ'টি বনালোঁ তাৰ বাবে আপোনালোকক যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব এই মন্দিৰৰ প্ৰধান উৎসৱ দুৰ্গা পূজা আৰু বাসন্তী পূজা ইয়াত বিয়া অন্নপ্ৰাশন আদি অনুষ্ঠানবোৰো হয় কষ্ট হ'লেও দূৰ দূৰণিৰ পৰা হাজাৰ হাজাৰ ভক্তৰ সমাগম হয় মাৰ আশীৰ্বাদ ল'বলৈ গতিকে কিমান পৰিশ্ৰম কৰি ভক্তগণে মাৰ আশীৰ্বাদ ল'বলৈ এই দেৱালয়ত উপস্থিত হয় তাৰ কিছু দৃশ্য আপোনাক লগ লৈ
আগবড়া আমি আছে যে গিতা উঠিন কোনে কো বে ইয়াতে এবাৰ এই মহবলি হ'ব আপোনালোকক পাৰিলে আমি মহবলি দেখুৱাম মহবলিৰ লগতে আৰু পথা ছাগলীবোৰৰো বলি হয় এইটো পৰম্পৰাগতভাৱে চলি আহিছে যে প্ৰতি বছৰে দুৰ্গা পূজাত এই টুকুৰেশ্বৰী মা টুকুৰেশ্বৰী মন্দিৰত মহবলি হয় আৰু এইবাৰ আজি নৱমীৰ দিনা মহানৱমীৰ দিনা আপোনালোকক আমি মহবলি দেখুৱাই আছোঁ চাওক ইয়াতে গোটেইখিনি যা যোগাৰ কৰি লৈছে মহবলিৰ কাৰণে আৰু বলি দিয়াৰ আগতে যিখিনি নিয়ম সেইখিনি কৰি আছে